আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। ঝাৰখণ্ডৰ ৰাঁচীত আয়োজিত যোগ দিৱসৰ মূল কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণ। অসম চৰকাৰৰ উদ্যোগত গুৱাহাটীৰ সৰু পৰ্যায় ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ মূল কাৰ্যসূচীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ। আৰু অষ্ট্ৰেলিয়া আৰু বাংলাদেশৰ মাজত আই চি চি বিশ্বকাপ ক্ৰিকেট। অষ্ট্ৰেলিয়া 40 ৰাণত জয়লাভ। আজি ইংলেণ্ড আৰু শ্ৰীলংকাৰ খেল। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে মই নবজিৎ ডেকা। এতিয়া বিতং বাতৰি। আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। সমগ্ৰ দেশতে আজি পুৱাৰে পৰা এই দিৱস উপলক্ষে সমূহীয়া যোগাভ্যাস কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঝাৰখণ্ডৰ ৰাঁচীত আয়োজিত যোগ দিৱসৰ মূল কাৰ্যসূচীত অংশগ্ৰহণ কৰি কমেও 30,000 লোকক যোগাভ্যাসৰ নেতৃত্ব দিয়ে। অনুষ্ঠানত কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী, বিজেপিৰ শীৰ্ষ নেতা চৰকাৰী বিষয়াসকলেও অংশগ্ৰহণ কৰে। এই উপলক্ষে ৰাঁচীৰ প্ৰভাতাৰা গ্ৰাউণ্ডত আয়োজিত অনুষ্ঠানত জনসমাগমক উদ্দেশ্যি দিয়া ভাষণত প্ৰধানমন্ত্ৰীয়ে কয় যে যোগ সকলো লোকৰ বাবে আৰু প্ৰতিজন ব্যক্তিয়ে যোগাভ্যাসৰ আনন্দ গ্ৰহণ কৰা উচিত। এখন সুস্থ ভাৰত নিৰ্মাণৰ লক্ষ্যৰে দেশৰ সকলো শ্ৰেণীৰ জনসাধাৰণক যোগৰ দ্বাৰা সামৰি লোৱাৰ বাবে চৰকাৰ বদ্ধপৰিকৰ বুলি প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছে। Let our motto be yoga for peace, harmony and progress. Shanti, sadbhav aur samanvay wali zindagi ke liye bahut bahut shubhkamnaye deta hu. Aaiye ab hum yoga abhyas shuru karte hain. Main Jharkhand sarkar ka bhi badhai deta hu. অসম চৰকাৰৰ উদ্যোগত আজি পুৱা গুৱাহাটীৰ সৰু সজাই ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ মূল কাৰ্যসূচীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰে। অনুষ্ঠানত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ লগতে ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়কে অংশগ্ৰহণ কৰে। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰী সোণোৱালে যোগ অনুশীলনৰ দ্বাৰা মানসিক শক্তি বৃদ্ধি কৰাৰ লগতে মানৱীয় প্ৰমূল্যবোধ যোগাই তুলি একতাৰে আগবাঢ়ি যাবলৈ জনসাধাৰণলৈ আহ্বান জনায়। গুৱাহাটীৰ ৰাজভৱনত আয়োজিত যোগ দিৱসৰ কাৰ্যসূচীত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে অংশগ্ৰহণ কৰে। ৰাষ্ট্ৰীয় সংগীতেৰে আৰম্ভ হোৱা এই কাৰ্যসূচীত বিশিষ্ট অভিনয় শিল্পী প্ৰাঞ্জল শইকীয়া, পূৰ্ণিমা শইকীয়া আৰু মিষ্টাৰ ৱৰ্ল্ড গোলাপ ৰাভাৰ লগতে অন্যান্যসকলেও অংশগ্ৰহণ কৰে। এই উপলক্ষে ৰাজ্যপালগৰাকীয়ে জনসাধাৰণক অভিনন্দন জ্ঞাপন কৰাৰ লগতে যোগ অনুশীলনে মানুহৰ মনত গভীৰ প্ৰশান্তি আৰু একতাৰ শক্তি বৃদ্ধি কৰিব বুলি আশা প্ৰকাশ কৰে। সমগ্ৰ ৰাজ্যজুৰি আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী গ্ৰহণ কৰা হয়। লখিমপুৰ জিলাতো জিলা প্ৰশাসনৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয়। জিলা উপায়ুক্ত ডাক্তৰ জীৱন বিয়ে কাৰ্যসূচী শুভাৰম্ভ কৰে। কামৰূপ জিলাৰ আমিনগাঁৱত এই উপলক্ষে আয়োজিত অনুষ্ঠানত ৰাজ্যৰ জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই অংশগ্ৰহণ কৰে। নলবাৰী জিলাত জিলাৰ উপায়ুক্ত ভাৰত ভূষণ দেৱচৌধুৰীয়ে এই কাৰ্যসূচী শুভাৰম্ভ কৰে। বাক্সা জিলাৰ জালাহ উন্নয়ন খণ্ডৰ উদ্যোগত আজি পুৱা শতাধিক লোকৰ অংশগ্ৰহণেৰে যোগ দিৱস পালন কৰা হয়। মঙলদৈ চহৰৰ বৰপুখুৰীৰ পাৰত আজি পুৱা এই দিৱস পালন কৰা হয়। কোকৰাঝাৰ জিলা প্ৰশাসনৰ উদ্যোগত আৰু পতঞ্জলী যোগ সমিতি তথা ভাৰত স্বাভিমান নেখৰ উদ্যোগতো আজি জিলাখনত এই দিৱস পালন কৰা হয়। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কৈছে যে চৰকাৰ সবকা সাথ সবকা বিকাশ সবকা বিশ্বাসৰ আধাৰত এখন শক্তিশালী, নিৰাপদ আৰু সমৃদ্ধিশালী ভাৰত গঢ়াৰ দিশত অগ্ৰসৰ হৈছে। কালি সংসদৰ চেণ্ট্ৰেল হলত উভয় সদনৰ যুটীয়া অধিৱেশনত দিয়া ভাষণত চৰকাৰৰ উদ্যমবিলাকৰ খতিয়ান দাঙি ধৰি ৰাষ্ট্ৰপতিয়ে কয় যে দেশৰ প্ৰতিজন খেতিয়কক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি প্ৰদান কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে। জল সংৰক্ষণৰ ওপৰত গুৰুত্ব আৰোপ কৰি খেতিয়কক সুদূৰপ্ৰসাৰী সুবিধা প্ৰদানৰ কাৰণে সুকীয়াকৈ জল শক্তি মন্ত্ৰালয় গঠন কৰা হৈছে। কৃষিখণ্ডৰ উৎপাদনশীলতা বৃদ্ধি কৰি গ্ৰামীণ ভাৰত শক্তিশালী কৰিবৰ কাৰণে চৰকাৰে 25,00,000 কোটি টকা বিনিয়োগ কৰিব, যাতে 2022 চনলৈ খেতিয়কৰ উপাৰ্জন দুগুণ হ'ব পাৰে। ৰাষ্ট্ৰপতি কোবিন্দে দেশৰ প্ৰতিগৰাকী ভগ্নী আৰু জীয়ৰীৰ সমান অধিকাৰ সুনিশ্চিত কৰিবৰ কাৰণে 3 তালাক আৰু নিকাহ হালালৰ দৰে প্ৰথাসমূহৰ বিলুপ্তিকৰণৰ ক্ষেত্ৰত চৰকাৰলৈ সমৰ্থন আগবঢ়াবলৈও সাংসদসকলক আহ্বান জনায়। ONGCৰ সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত নিৰ্মিত নাজিৰা নগৰৰ উদ্যান, নগৰৰ মূল পথৰ সৌৰচালিত নিয়ন চাকি আৰু দিখৌ নদী সংযোগী শ্লুইছ
গেটসমূহ নলা নির্মাণ কার্য কালি উদ্বোধন করা হয়। তৈল প্রতিষ্ঠানটির তরফের পৰা আগবঢ়া 1,90,00,000 টাকার অনুদানের উদ্যানকে ধরে অন্যান্য ব্যবস্থাসমূহ সম্পন্ন করা হয়েছে। কালি নাজিরা গান্ধী ময়দানত ONGCর সম্পদর কার্যবাহী সঞ্চালক এস ডি মাস্কে প্রকল্প কেটা আনুষ্ঠানিকভাবে উদ্বোধন করে। গার্ডেন বন গিয়া রেলওয়ে স্টেশন কে সামনে কা ভি জো হ্যায় আবি রোড সাফ সুধরা হো রাহা হ্যায়। তো নাজিরা এক বহুত পজিটিভলি এক আচ্ছে শহর কি তরফ জা রাহা হ্যায় আর হাম সব মিলকে এজ এ টিম নাজিরা কো এক বহুত আচ্ছা টাউন বানায়েঙ্গে আর ONGC ইসমেন পুরা সহযোগ করেগা। জো ভি আপকো জরুরত হ্যায় টাউন কে লিয়ে হাম দেঙ্গে আর হাম সব মিলকে আইয়ে ইস হামারে নাজিরা টাউন কো এক বহুত আচ্ছা সুন্দর শহর বানা। অসম সরকার অতিরিক্ত মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণয় কালি করিমগঞ্জের সুতারকান্দি সীমান্তর জিরো পয়েন্টত গৈ বর্ডার গার্ড বাংলাদেশের সঙ্গে শুভেচ্ছা বিনিময় করে। সীমান্ত শাখার বিশেষ আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তও এই শুভেচ্ছা বিনিময়ের সময় উপস্থিত থাকে। পাছত ট্রেড সেন্টারত BSFর সঙ্গে রুদ্ধদ্বার বৈঠকত মিলিত হয়ে বিভিন্ন সীমান্ত সমস্যার বিষয়ে আলোচনা করে। আলোচনাকালত সীমান্তত ফ্লাডলাইটের ব্যবস্থায় প্রাধান্য পায়। উল্লেখ যে 2015 চনতে APDCLক ইয়ার বাবে 32 কোটি টাকা জমা দিয়া হয়েছিল যদিও আজিলেক ফ্লাডলাইটের ব্যবস্থা সম্পূর্ণ করব পৰা নাই। দরঙর অতিরিক্ত আরক্ষী অধীক্ষক উজ্জ্বল বৰুৱাৰ নেতৃত্বত বুধবারে নিশা দলগাঁওর খারপুরি হাবির পৰা পিস্তল সহ দিগন্ত কলিতা আর সাবেদ আলী নামৰ দুজন যুবক গ্রেপ্তার করা হয়। ধৃত যুবক দুজনক জেল হাজতলৈ প্রেরণ করা হয়েছে। যাবারের চ্যাম্পিয়ন অস্ট্রেলিয়া আর বাংলাদেশের মাজত ICC বিশ্বকাপ ক্রিকেটের কালি অনুষ্ঠিত এখন খেলত অস্ট্রেলিয়ায় 48 রানত জয়লাভ করেছে। ইয়ার দ্বারা চলিত বিশ্বকাপ ক্রিকেটত পঞ্চমটো বিজয় সাব্যস্ত করে দলটোয়ে পয়েন্ট তালিকাত শীর্ষস্থান দখল করেছে। প্রথমে ব্যাট ধরে অস্ট্রেলিয়ায় ডেভিড ওয়ার্নারের 100 রানের সহায়ত বাংলাদেশের সম্মুখত 382 রানের লক্ষ্য স্থির করে দিয়ে প্রত্যুত্তর বাংলাদেশে নির্ধারিত ওভারত 8টা উইকেট হেরুয়াই 333 রানহে করবলে সমর্থ হয়। আজির খেল বিয়লি 3 বজাত লিডসত ইংল্যান্ড আর শ্রীলঙ্কার মাজত অনুষ্ঠিত। অরুণাচলত দুর্ঘটনাগ্রস্ত হওয়া AN-32 বিমানখনের আরোহী সকলের দেহাবশেষ উদ্ধার হওয়ার পাছত কালি নতুন দিল্লী প্রেরণ করা হয়। বায়ুসেনার কর্তৃপক্ষ যোরহাটলে আটাইকেগুলির নশ্বর দেহ ররয়াত থাকা বায়ুসেনার ছাউনিলে অনার পাছত সামরিক সম্মান প্রদর্শন করা হয়। শিবসাগরের ONGC কলোনীত কালি আয়োজিত একটা অনুষ্ঠানত শিবসাগর জেলার 128 গৰাকী হজযাত্রীক ONGC সম্পদর সংখ্যালঘু কর্মচারী উন্নয়ন পরিষদর তরফের সম্বর্ধনা জানা হয়। এই উপলক্ষে হজযাত্রীসকল ফুলাম গামোচা আর যাত্রাকালত জরুরিভাবে প্রয়োজন হওয়া ঔষধর সামগ্রী উপহার হিসাবে প্রদান করা হয়। গুৱাহাটী আর্টিস্ট গিল্ডৰ প্রাক্তন সাধারণ সম্পাদক তথা বিশিষ্ট সমাজসেৱক কমল দত্ত পাটগিরির বুধবারে নিশা মৃত্যু হয়। গুৱাহাটী আর্টিস্ট গিল্ডৰ বছরেকীয়া প্রকাশন চিহ্নৰ সম্পাদনার দায়িত্বত থকা পাটগিরির মৃত্যুর সময়ত বয়স আছিল 65 বছর। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। ঝাৰখণ্ডৰ ৰাঁচীত আয়োজিত যোগ দিৱসৰ মূল কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণ। অসম চৰকাৰৰ উদ্যোগত গুৱাহাটীৰ সৰুসজাই ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ মূল কাৰ্যসূচীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ। আর অস্ট্রেলিয়া আর বাংলাদেশের মাজত ICC বিশ্বকাপ ক্রিকেটের কালির খেলত অস্ট্রেলিয়ার 48 রানত জয়লাভ। আজি ইংল্যান্ড আর শ্রীলঙ্কার খেল। পুয়ার বাতরি ইমানে, নমস্কার।